আরে ইয়াতো ঘৰৰে কথা হয়, সপোন সপোন হৈ থাকাটো প্ৰয়োজন নহয়। প্ৰয়োজন নহয় যে প্ৰতিখন দুৱাৰে অপেক্ষা কৰক। খিৰিকী কেইখনে কথা পাতে যদি পাতিব দিয়া, দেৱাল কেইখনে দুষ্টামি কৰে যদি কৰিব দিয়া। কাৰণ সপোন সঁচা কৰাৰ চিন্তা যেতিয়াই আহিল, কিমান যে সুখ বেংক অৱ বৰোদাই কঢ়িয়াই আনিলে। কোনোবাই জানক বা নাজানক, বুজি পায় তেওঁ আমাৰ মনৰ ভাৱবোৰ। সেইকাৰণেই চাগৈ, আৰে ইয়াতো ঘৰৰে কথা হয়।